আসসালামু আলাইকুম গাইজ। মই আজি বনাম ইফতাৰীৰ কাৰণে ক্ষীৰ। এয়া প্ৰথমতে মই ৰাইচ কুকাৰটো লৈছোঁ, ইয়াতে দিছোঁ পানী, গৰম পানী দিছোঁ। তাৰপিছত চাউলখিনি দিছোঁ, মানে এইটো কৰ্ণি চাউল এয়া দিছোঁ, লগত তেজপাত দুটা তেজপাত দিছোঁ। এনেকুৱাকৈ সিজিব দিম। এয়া চাউলটো মই গাইজ ৰাতিয়ে তিয়াই থৈছিলোঁ, মানে এতিয়া ইফতাৰীৰ কাৰণে বনাই আছোঁ, বেছি টাইম নালাগে। এয়া দিছোঁ মই ক্ষীৰ মিক্স বুলি কয় এইটো, মানে মাৰ্কেটত কিনিব পায়। এয়াও দিছোঁ, এয়া সিজি গ'ল, ধুনীয়াকৈ সিজি গৈছে। এয়া ক্ষীৰ মিক্স ধুনীয়া, এইটো দিব পাৰি, চব বস্তু মানে ইয়াতে আছে। তাৰপিছত কি দিম মই দেখাই আছোঁ ৰ'ব। ইয়াতে দিলোঁ গাখীৰ, মানে পূৰা মালাইৰ গাখীৰ আছিলে, গোটা গাখীৰ, সেয়া দিলোঁ। লগতে অকণমান আমুল তাজাও দিছোঁ। এয়া দিছোঁ ইলাচি পাউডাৰ, ঘৰতে মই গুড়া কৰি থৈছিলোঁ, এয়া দিছোঁ, গোন্ধটো ভাল লাগিব। এইখিনি ধুনীয়াকৈ মিক্স কৰি লৈ তাৰপিছত দিম এয়া নাৰিকলৰ গুড়ি। এইটোও মাৰ্কেটত পায়, মানে বজাৰত পোৱা যায়, কষ্ট কৰিব নালাগে আৰু ধুনীয়াকৈ পাউডাৰটো পোৱা যায়। এয়া দিলোঁ, ধুনীয়া লাগে খাই। তাৰপিছত দিম চেনি অকণমান বেছিকৈ দিব লাগিব, আন্দাজ মতে দিম আৰু যিমানখিনি লাগে। তাৰপিছত দিছোঁ এয়া পাউডাৰ, আমুল পাউডাৰ যে গাখীৰ, আমুল পাউডাৰ গাখীৰ দিছোঁ। এইটো দিলে অকণমান আৰু বেছি ধুনীয়া লাগে খাই, টেষ্টটো বেছি হয়, সেইটো কাৰণে দিলোঁ এইটো আমুল পাউডাৰ। লগত দিলোঁ কেচাৰটো মই সৰু সৰুকৈ পিচ কৰি কাটি দিছোঁ, মানে কালাৰটো বেছি ধুনীয়া হয়। লগতে দিছোঁ কনডেন্স মিল্ক, এয়া দিছোঁ। এইটো দিলেও মানে টেষ্টি হয়, ধুনীয়া। তাৰপিছত দিলোঁ আলমণ্ড বাদাম অকণ বেছিকৈ দিছোঁ। এতিয়া ধুনীয়াকৈ মিক্স কৰি আছোঁ। অলপ সোনকালে বনাইছোঁ, যিহেতুকে ইফতাৰীত খাব লাগিব, আৰু লগতে ক্ষীৰটো অকণমান ঠাণ্ডা কৰি খাই বেছি ভাল লাগে। এয়া ৰেডি হৈ গ'ল গাইজ, ধুনীয়া হৈছে। ঢাকি থৈ দিওঁ এতিয়া। তাৰপিছত আৰু অলপমান ওপৰত গাৰ্নিছ কৰিবৰ কাৰণে এয়া বাদাম লৈছোঁ। এয়া বাদামখিনি ল'লোঁ মই, মিক্স আলমণ্ড আছে, আলমণ্ড দিয়া নাই বাৰু, প্ৰথমতে দিলোঁ। এয়া আখৰোট হয়, লগত কিচমিচ, কাজু বাদাম এনেকুৱাকৈ ল'লোঁ। তাৰপিছত আলমণ্ড নিদিওঁ মই, আছে যিহেতুকে দিয়া আছে, দিছোঁ প্ৰথমতে। এয়া এইখিনি ধুনীয়াকৈ এতিয়া সৰু সৰু পিচ কৰি ল'ম। তাৰপিছত এনেকুৱাকৈ বাতিত, প্ৰথমতে ইফতাৰী টাইম হ'ব যিহেতুকে, সেইটো কাৰণে মই বাতিত সৰু বাতিত উলিয়াই লৈছোঁ। কোনোবাক যদি লাগে ল'ব পাৰোঁ। এয়া টিকলা বাতিত দিছোঁ, মানে মিঠাইটো অকণমান কম খালে বেছি ভাল লাগে, লাগিলে ল'ব কোনোবাই বাৰু। এয়া দিছোঁ কিচমিচ ওপৰত, লগত কাজু বাদাম, আখৰোট মানে ৱালনাট। এয়া ধুনীয়াকৈ বাতিত এনেকুৱাকৈ উলিয়াই ল'লোঁ। ইফতাৰীৰ কাৰণে ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ। বাকী ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনেকুৱা লাগিছে, মোৰ ৰেচিপিটো কেনেকুৱা লাগিছে জনাব, লাইক কমেণ্ট কৰিব। ভাল লাগিলে লাইক কমেণ্ট কৰিব, ভাল কমেণ্ট কৰিব, আৰু লগতে ক'ৰ পৰা চাই আছে সেইটো জনালে আৰু বেছি ভাল লাগিব। যদি প্ৰফাইলটো ফ'ল' কৰা নাই, ফ'ল' কৰি দিব, মই ফ'ল' বেক কৰিম। এনেকুৱাকৈ গাইজ ৰেডি কৰিলোঁ ইফতাৰীৰ। বাকী কেনেকুৱা লাগিছে জনাব। ৰোজাৰ মাহত মানে এটা মিঠাই হ'লে ভাল লাগে, অলপ মিঠাই খাই ভাল লাগে, মানে সেইটো কাৰণে আজি বনাই দিলোঁ। লগতে এয়া চৰবত, এনেকুৱাকৈ ইফতাৰী ৰেডি কৰিলোঁ। থেংক ইউ ফ্ৰেণ্ডছ, বাই বাই।